বিলত লাঙি জাল পাতি মাছ ধৰা মজাই বেলেগ কিন্তু কি হ'ব বহু সময়ত সাপ লাগে আজিও দুটা সাপ লাগিল ঘৰৰ গোটেইকেইটাই যত্ন কৰিলোঁ কেনেকৈ বচাব পাৰি চাওঁচোন বাৰু আগৰ হ'লে সাপ খেদি খেদি মাৰো বুজি পোৱা নাছিলোঁ যে প্ৰথম সাপটো ভালেই আছিল জালৰ পৰা এৰুৱাই এৰি দিয়া হ'ল দ্বিতীয় সাপটোৱে কিন্তু কষ্ট পাইছে মৰাৰ দৰে হ'ল আজিও পানী অলপ কুহুমলীয়া গৰম কৰি সাপটো অলপ সময় তাক ডুবাই ৰাখিছিলোঁ গাটো কিছু উম পোৱাৰ পাছত সি অলপ সুস্থ হৈ উঠিল লাহে লাহে মোৰতো লৰাইছে ৰক্ষা ই জি উঠিব আজিৰ পৰা প্ৰায় বিছ বছৰ আগৰ কথা ভঁৰালৰ তলত নিগনিয়ে গাঁত এদিন নিগনি গাঁতৰ পৰা বহুকেইটা নিগনি টপ টপকৈ পলাই গ'ল অলপ পিছত দেখা পালোঁ নিগনি গাঁতৰ পৰা সাপ ওলাই আহিছে অ সাপেই নিগনি ধৰিছে নিগনি খাই মেকুৰী আছে যদিও নিগনি কাতে কাতে সোমাব নোৱাৰে নহয় নিগনি অটপালি নিয়ন্ত্ৰণ সাপেই কৰে দেউতাই কৈছিল ভঁৰালত সাপ থাকিলে লুখি থাকে হয় নিগনি অত্যাচাৰৰ পৰা সাপে ধান ৰাখি থাকে পথাৰত ধান পৰি গ'লে আলিৰ কাষত নিগনিয়ে গাঁত কৰি ধানৰ লেচৰিবিলাক ছিগি ছিগি গাঁতত যাওঁ গোটাই ইয়াত সাপ থাকিলে নিগনিয়ে ধান নিবলৈ নাপালেহেঁতেন সাপে পোক পৰুৱা খাই পৰিৱেশ নিয়ন্ত্ৰণ কৰে সাপক আকৌ হেন গুই নেউল বৰটোকোলা বগলী আদিয়ে খাই জীয়াই থাকে বগলী বৰটোকোলা খাদ্য আমি মানুহে কিয় ধ্বংস কৰোঁ সকলো সাপ মাৰি পেলালে সিহঁতে কি খাব কেনেকৈ জীয়াই থাকিব সেইবাবেই সাপ মাৰিব নালাগে সাপ আকৌ শিৱৰ অলংকাৰ বিষ্ণুৰ শয়ন শয্যা গতিকে ধৰ্মৰ ফালৰ পৰা সাপ পূজাহে কৰিব লাগে নাপায় দেই সাপ মাৰিব পাপ লাগিব অলপ সময় ঘৰৰ মেকুৰীকেইটাই তাৰ লগত খেলিলে ভালকৈ সুস্থ হোৱাৰ পাছত ঘৰৰ কাষতে সাপটো এৰি দিয়া হ'ল ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ থাকিল ছাবস্ক্ৰাইব কৰি থ'বচোন নতুন ভিডিঅ' দিলে আপুনিয়েই প্ৰথমে পাব